মহানগৰ উজান বজাৰত উদ্ধাৰ হৈছে এডাল প্ৰকাণ্ড অজগৰ। মাছঘাটৰ সমীপতে এডাল গছত উদ্ধাৰ হৈছে অজগৰডাল। আৰু এই অজগৰডাল চাবলৈ ভিৰ কৰিছেহি অসংখ্য লোকে। আৰু এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছো দৰ্শকসকলক, উজান বজাৰ মাছঘাটৰ সমীপত এজোপা গছত উদ্ধাৰ হৈছে এডাল প্ৰকাণ্ড অজগৰ। আৰু এই অজগৰটো চাবলৈ ভিৰ কৰিছেহি অসংখ্য লোকে। এই মুহূৰ্তত আমি অজগৰডালৰ দৃশ্য দৰ্শকসকলক দেখুৱাইছো। এডাল প্ৰকাণ্ড অজগৰ উজান বজাৰৰ মাছঘাটৰ সমীপত আজি পুৱাই উজান বজাৰ মাছঘাটৰ সমীপত গছত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে অজগৰডাল। আৰু তাৰ পাছতে অসংখ্য লোকৰ সমাগম হৈছে অজগৰডাল চাবলৈ। এই মুহূৰ্তত আমি সেই দৃশ্য দৰ্শকসকলক দেখুৱাইছোঁ। এতিয়াও গছতলতে আছে এই প্ৰকাণ্ড অজগৰডাল। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। আমাৰ সাংবাদিক পংকজ মেধি উপস্থিত আছে উজান বজাৰত। হয় পংকজ মেধি, আপোনাৰ ওচৰলৈ আহিছোঁ। এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে বুলি আমি জানিব পাৰিছোঁ, দৰ্শকসকলকো ইতিমধ্যে আমি জনাইছোঁ। আৰু অজগৰডাল উদ্ধাৰৰ বাবে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, বন বিভাগক খবৰ দিয়া হৈছে নেকি? নিশ্চিতভাৱে চাওক, পুৱাৰ ভাগতে উজান বজাৰ যি মাছ বজাৰ আছে, মাছ বজাৰৰ সমীপতে এডাল গছ আছে আৰু এই গছডালতে প্ৰায় 7-8 ফুট দৈৰ্ঘ্যৰ এডাল প্ৰকাণ্ড অজগৰ ইতিমধ্যে প্ৰত্যক্ষ কৰা হৈছে। পুৱাৰ ভাগতে স্থানীয় লোকে ইতিমধ্যে প্ৰত্যক্ষ কৰিছিল আৰু যথেষ্ট লোক আহি উপস্থিত হৈছে অজগৰডাল চাবলৈ। মই পৰিৱেশটো বিশেষকৈ দেখোঁ, আমাৰ ভিৰ লাগিছে, আচলতে যথেষ্ট ভিৰ হৈ আহি পৰিছে। ৰাজপথটো প্ৰায় যথেষ্ট লোকৰ উপস্থিতি হৈছে আৰু এইডাল অজগৰ প্ৰায় পুৱাৰ ভাগতে যিহেতু এই গছডালত প্ৰত্যক্ষ কৰিছিল স্থানীয় লোকে, কিন্তু বৰ্তমানলৈকে বন বিভাগৰ কোনো লোক আহি উপস্থিত হোৱা নাই। কিন্তু এই অজগৰডাল এই মুহূৰ্তত কেনেকৈ আহিলে এই গছডাললৈ বা ক'ৰ পৰা আহিলে সেইটো আচলতে ডাঙৰ কথা। মহানগৰী এটা কথা ক'ব লাগিব যে ব্ৰহ্মপুত্ৰ পাৰতেই এই গছডাল আছে, কিন্তু এই মুহূৰ্তত যদি কওঁ বন বিভাগৰ লোক আহি উপস্থিত হোৱা নাই। আৰু এইডাল অজগৰ যিহেতু পুৱাৰ ভাগতে প্ৰত্যক্ষ কৰিছিলে, খবৰ দিয়া হৈছিলে বন বিভাগৰ লোকক, কিন্তু বন বিভাগৰ লোক প্ৰায় এতিয়ালৈকে উপস্থিত নোহোৱাটো আচলতে লক্ষণীয় বিষয়। আৰু এই মুহূৰ্তত মই ৰাজপথটোলৈ আচলতে দেখাবলৈ মই সতীৰ্থ যিটো ভিডিঅ' জাৰ্নেলিষ্ট দিদম আছে, দিদমক মই এটা কথা ক'ম যে ৰাজপথটোত আচলতে যথেষ্ট লোকৰ ভিৰ হৈছে। পৰিৱেশটো মই দেখাবলৈ চেষ্টা কৰিম, যিহেতু পুৱাৰ ভাগৰ পৰা যিহেতু এই অজগৰডালে এক প্ৰকাৰে চাঞ্চল্যৰ সৃষ্টি কৰিছে। অজগৰডাল চাবলৈ যথেষ্ট লোক আহি পৰিছে। আমি দৃশ্য দেখুৱাইছোঁ যে অজগৰডাল পুৱাৰ ভাগৰ পৰা যেনেধৰণে গছৰ যিডাল ডালত আচলতে আছে আৰু এইধৰণে যথেষ্ট লোকৰ সমাগম ঘটিছে অজগৰডাল চাবলৈ। স্থানীয় লোক আহি উপস্থিত হৈছে, কিন্তু এই মুহূৰ্তলৈকে অজগৰডাল বন বিভাগৰ কোনো লোক আহি এডাল এতিয়ালৈকে নিয়া নাই বা উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। যিহেতু যথেষ্ট লোক আছে, মই কিছু ইয়াত প্ৰত্যক্ষ কৰা লোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। সেইটো মই নাই এইটো গম নাপাওঁ। মই এতিয়া জাষ্ট আহিছোঁ, আমি মানে এতিয়া ধৰক 15-20 মিনিট হৈছে মই অহাটো। তাক যোৱাকালি ওলাইছিলে, যোৱাকালি মানে বেলেগ ব্যক্তিজনে ধৰিছিল নেজডালটো, তাৰপিছত আকৌ ইয়াতে সোমাই গৈছে গছৰ ভিতৰত। বন বিভাগক খবৰ দিয়া হৈছে নেকি? বন বিভাগে খবৰ দিয়াতে আমি গম নাপাওঁ, এতিয়া মই যদি গম পালোঁ এতিয়া দৌৰি দৌৰি আহিছোঁ আহি আছে বোলে। হয়, বিভিন্ন স্থানৰ পৰা আচলতে লোকসকল আহি যিহেতু উপস্থিত হৈছে, কোনো যিহেতু আৰু এটা কথা তেওঁ এজনে ক'লে যে এই গছডাল, মই গছডাল দেখাবলৈ, গছডালৰ এটা খোং আছে, খোঙাটো দেখাবলৈ চেষ্টা কৰিম। গছডালৰ কালিৰ দিনটোত প্ৰত্যক্ষ কৰিছিল আৰু কালি ধৰিবলৈ চেষ্টা কৰিছিলে স্থানীয় লোকে, কিন্তু কালি সোমাই গৈছে বুলি কৈছে। কিন্তু আজি পুৱাৰ ভাগতে এইধৰণে গছডালৰ ওপৰলৈ ওলাই আহিছিলে আৰু এইডাল অজগৰডাল প্ৰায় 7-8 ফুট দৈৰ্ঘ্যফুটৰ এইডাল অজগৰ মই দেখাবলৈ চেষ্টা কৰিছোঁ, প্ৰকাণ্ড অজগৰ। আৰু এইধৰণে ইতিমধ্যে যথেষ্ট লোকৰ সমাগম ঘটিছে স্থানটোত আচলতে অজগৰডাল চাবলৈ। আইচিং ভা হয়, নিশ্চয়কৈ পংকজ মেধি, আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি উজান বজাৰ মাছঘাটৰ পৰা আমাক পৰিৱেশ দেখুৱালে। আৰু আমি দৰ্শকসকলক পুনৰ জনাইছোঁ যে মহানগৰীৰ উজান বজাৰত এক প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে আৰু মাছঘাটৰ সমীপত উদ্ধাৰ হৈছে প্ৰকাণ্ড অজগৰডাল। আমি এই মুহূৰ্তত পুনৰ দৰ্শকসকলক দৃশ্য দেখুৱাইছোঁ, বৰ্তমানো গছডালতে আছে অজগৰডাল। আৰু আমি পুনৰ দৰ্শকসকলক সেই দৃশ্য দেখুৱাইছোঁ, কালি দিনৰ ভাগতো অজগৰডাল প্ৰত্যক্ষ কৰিছিল স্থানীয় ৰাইজে, কিন্তু কালি অজগৰডাল ধৰিবলৈ সক্ষম হোৱা নাছিল যিহেতু গছৰ খুৰুঙৰ ভিতৰলৈ সোমাই গৈছিল অজগৰডাল। কিন্তু আজি পুৱাই পুনৰ স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছে অজগৰডাল। এই মুহূৰ্তত আমি পুনৰ দৃশ্য দৰ্শকসকলক দেখুৱাইছোঁ আৰু জনাইছোঁ যে স্থানীয় ৰাইজৰ যথেষ্ট আচলতে ভিৰ হৈছে, বিভিন্ন স্থানৰ পৰা অজগৰডাল চাবৰ কাৰণে
বিভিন্ন লোক সমবেত হৈছে তাত আৰু আমি পুনৰ অজগৰ ডালৰ দৃশ্য দৰ্শকসকলক দেখুৱাইছো বৰ্তমানো গছডালৰ ওপৰতে আছে অজগৰ ডাল কালিৰ দিনটোতো দেখা গৈছিল স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছিল অজগৰ ডাল কিন্তু কালি উদ্ধাৰ কৰিবলৈ সক্ষম নহল কালি অজগৰ ডাল পুনৰ গছৰ খুৰুঙৰ ভিতৰত সোমাই যোৱা বুলি স্থানীয় ৰাইজে জানিবলৈ দিছে কিন্তু আজি পুৱাৰ ভাগত পুনৰ দেখিবলৈ পোৱা গৈছে এনেদৰে গছৰ ডালত আজি প্ৰত্যক্ষ কৰিছে স্থানীয় ৰাইজে এই প্ৰকাণ্ড অজগৰ ডাল আৰু এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছো অজগৰ ডাল ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তত আমি সেই দৃশ্য দৰ্শকসকলক দেখুৱাইছো অজগৰ ডাল ধৰিব অজগৰ ডাল এনেদৰে উদ্ধাৰ কৰিছে এই মুহূৰ্তত আমি সেই দৃশ্য পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে দেখুৱাই আছো দৰ্শকসকলক এডাল প্ৰকাণ্ড অজগৰ দৈৰ্ঘ্য প্ৰায় 7-8 ফুট হ'ব বুলি আমাৰ সাংবাদিক পংকজ মেধিয়ে ইতিমধ্যে জনাইছে আৰু ইতিমধ্যে আমি দৰ্শকসকলক দেখুৱাইছো প্ৰকাণ্ড অজগৰ ডাল ইতিমধ্যে উদ্ধাৰ কৰিছে দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে ইতিমধ্যে উদ্ধাৰ কৰা হৈছে গছৰ ডালৰ পৰা উদ্ধাৰ কৰা হৈছে ইতিমধ্যে প্ৰকাণ্ড অজগৰ ডালক আৰু এই মুহূৰ্তত আমি স্থানীয় ৰাইজৰ প্ৰতিক্ৰিয়া আমি দৰ্শকসকলক দেখুৱাইছো ইতিমধ্যে অজগৰ ডাল উদ্ধাৰ কৰা হৈছে দৃশ্য দেখুৱাইছো এই মুহূৰ্তত ঠিক আছে মই শুনা নাই আকৌ এই ধৰণে দেখাইছোঁ আমি যে গছৰ পৰা আচলতে এজন ব্যক্তি আহি এই ধৰণে উদ্ধাৰ কৰিছে অজগৰডাল হাতত তেওঁ ধৰি আনিছে আৰু যথেষ্ট মই কৈছোঁ যে প্ৰায় এই ধৰণে আমি দেখাই আছোঁ দৃশ্যটো এইগৰাকী লোকে অজগৰডাল উদ্ধাৰ কৰিছে ধৰি ইতিমধ্যে এই দৃশ্যত আমি দেখাইছোঁ যে প্ৰায় 7খন যথেষ্ট লোকৰ সমাগম আচলতে এই ধৰণে ভিৰ পৰিলক্ষিত দেখা এজন ব্যক্তি আচলতে আরে ভাই এনেকে প্রেসার দিলে কেনেকে হবো ভাই কেনেধৰণে আচলতে তেওঁ গছৰ ওপৰলৈ উঠি গৈ অজগৰ ডাল ধৰিছিলে আৰু সমগ্ৰ দৃশ্য দেখা যায় কিন্তু যথেষ্ট ৰাজপথটো আচলতে এইসকল লোক স্থানীয় লোকে মনোজ বিষয়া মনোজ কুমাৰ বিষয়া ক'ব লাগিব এছ পি চি আই বিষয়া যিগৰাকী মনোজ বিষয়া আচলতে তেওঁ এই অজগৰটো ধৰিবলৈ সক্ষম হৈছে এছ পি চি আই বিষয়া আচলতে তেওঁ 20-25 বছৰ ধৰি এনেধৰণে ধৰি আহিছে সাপ তেওঁলোকে এনেকৈ সাপ সৰ্প আচলতে ধৰি উদ্ধাৰ কৰিছোঁ বুলি কৈছে ইতিমধ্যে আমি দেখুৱাইছোঁ যে কেনেধৰণে তেওঁ গছৰ ওপৰত বগাই গৈছিলে আৰু কেনেধৰণে অজগৰটো তেওঁলোকে ধৰিবলৈ সক্ষম হৈছিলে গোটেই দৃশ্য আমি ইতিমধ্যে ডান ইছ প্লাছৰ দৰ্শকসকলক আমি দেখুৱাই আছোঁ এই মুহূৰ্তত যিগৰাকী তেওঁ এছ পি চি আই বিষয়া বুলি কৈছে মনোজ বিষয়া যিগৰাকী ব্যক্তি আচলতে তেওঁ এই ধৰণে হাতটো পংকজ মেধি আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি উজান বজাৰৰ পৰা আমাক পোনপটীয়া সম্প্ৰচাৰ দেখুৱালে আৰু দৰ্শকসকলে ইতিমধ্যে জ্ঞাত হৈছে যে ইতিমধ্যে অজগৰডাল উদ্ধাৰ কৰিছে